মই জিলাৰ দদৰাত উদ্ভাৱক ভৱেশ দাসে দুই পুত্ৰৰ সৈতে সাজি উলিয়াইছে সৌৰশক্তি চালিত মেকানিকেল ভেন্টিলেটৰ অতি কম খৰচত সাজি উলিওৱা এই মেকানিকেল ভেন্টিলেটৰে কোভিড ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত আগবঢ়াব পাৰে বিশেষ সুবিধা এতিয়া আমি এই যেটো মেকানিকেল আমাৰ যেটো ভেন্টিলেটৰ কোভিড ৰোগীৰ বাবে ভাল খবৰ অসমত উদ্ভাৱন সৌৰশক্তি চালিত মেকানিকেল ভেন্টিলেটৰ হাজোৰ দদৰাৰ ভৱেশ দাসে নিৰ্মাণ কৰিছে সহজলভ্য মেকানিকেল ভেন্টিলেটৰ অতি কম খৰচত ভৱেশ দাস আৰু তেওঁৰ দুই পুত্ৰ লহৰজ্যোতি দাস আৰু ৰক্তিম দাসে উদ্ভাৱন কৰিছে এই ভেন্টিলেটৰ ইয়াক সাজি উলিয়াওঁতে সময় ব্যয় হৈছে প্ৰায় এসপ্তাহ অন্য ভেন্টিলেটৰৰ বজাৰ মূল্য 8 পৰা 10 লাখ টকা কিন্তু ভৱেশ দাসে উদ্ভাৱন কৰা এই ভেন্টিলেটৰৰ মূল্য হৈছে 15 পৰা 20 হাজাৰ টকা বিছনৰ লগত ইয়াক সংস্থাপন কৰাৰ সুবিধাও আছে বিদ্যুৎ সংযোগ নকৰাকৈ সৌৰশক্তি নতুবা বেটাৰীৰ জৰিয়তে সহজতে ব্যৱহাৰ কৰিব পাৰি এই ভেন্টিলেটৰ হাতেৰে দিব লাগিব আপোনাৰ মানুহ এজন লাগিল গতিকে আমি হেতু অটোমেটিক মানে এটা মেকানিক্যাল কিছু আমি সংযোগ কৰি হেতু এই অম্বুবেক যেটো আছে অটোমেটিক্যালি প্ৰেসাৰাইজ কৰে আৰু এই প্ৰেসাৰত আমাৰ কন্ট্ৰোলাৰ আছে যদি বেছি লাগে বেছি যদি কম লাগে কম বৰ বেছি 3 দিন 4 দিনত এটা ভেন্টিলেটৰ বনাব পাৰে আৰু ইয়াৰ এডভান্টেজটো হ'ল কি এইটো যদি ৰুৰেল এৰিয়া যিবিলাক আছে ৰিমোট এৰিয়া য'ত কাৰেণ্টৰ ব্যৱস্থাটো নাই তাত সোলাৰ আৰু বেটাৰী দুইটাতে চলাব পাৰি ইয়াত এচি নহ'লেও হয় প্ৰায় 15,000 মান খৰচ হৈছিল আৰু যদি আমি পাৰ্চখিনি এভেইলেবল হয় হয়তো আমি তাতকৈ কমতো বনাব পাৰিম আৰু যদি অলপ মডেলটো অলপ যদি ডিসপ্লে চিসপ্লে এনেকুৱা ধৰণৰ কিবা লগাব পৰা যায় 15 পৰা 20 ভিতৰত এইটো হৈ যাব ইতিমধ্যে ভৱেশ দাসৰ প্ৰথমটো ভেন্টিলেটৰে গোৱা আইআইটিৰ পৰা সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে এই ভেন্টিলেটৰৰ দ্বিতীয়টো অৰ্ডাৰ বেংগালুৰুৰ পৰা লাভ কৰিছে বুলি অৱগত কৰিছে ভৱেশ দাসে সম্প্ৰতি তৃতীয়টো ভেন্টিলেটৰৰ বাবে ভৱেশ দাসে অৰ্ডাৰ লাভ কৰিছে গুৱাহাটীৰ জেনাৰ্চিৰ পৰা তো প্ৰথম মেকানিকেল যেটো ভেন্টিলেটৰ বনালো হেতু গোৱা আইআইটি খবৰ পাই হেতু লৈ গল তেওঁলোকে হেতু ওপৰত পৰীক্ষা নিৰীক্ষা কৰি আছে আৰু এবাৰ দ্বিতীয় মডেলটো আমাক বাংগালুৰৰ পৰা আহিছে অৰ্ডাৰটো আৰু আপোনাক গম পালে তৃতীয় মডেলটোৰ কাৰণে আমাৰ গুৱাহাটী জেনাৰ্চিৰ পৰা টিম এটা আহিছে এটো চালে